ঘৰণীয়াকে তো গাৰ্লছ পিজি হয় খিৰিকী চিকিৰ পৰা এনেকৈ সন্ধিয়া সময়ত ওলাই থাকে ইণ্ডিপেণ্ডেঞ্চ ডে'টো পূৰা ভাইৰেল আছিলে লেহেৰা দৌ লেহেৰা দৌ বুলি মানে এনেকৈ মুখৰ আগত কেমেৰা লৈ থাকিলে কেনেকৈ সম্ভৱ এনেকৈ কাপোলছবোৰ গৈ থাকে কিউট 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 কাপোলছবোৰ এনেকৈ এনেকৈ গৈ থাকে বাইকত আপোনালোকে ভাবিছেগৈ প্ৰত্যেকটো ভিডিঅ'তে মোৰ বাম্পাৰেই ভোক লাগে কি কৰিব পেটটো ডাঙৰ যে চ' হেল্ল' গাইজ ৱেলকাম চেনেল ডে উইথ বিজে আৰু এতিয়া বৰ্তমান মই আছোঁ গুৱাহাটীৰ ৰুমত হা এতিয়া পাইছে পূৰা পূৰি তিনিটা মানে আৰু ৰাতিপুৱাই ভিডিঅ'টো এনেকৈ শ্বুট কৰা কথা আছে যদি বহুত বেছি গৰম হয় একদম টিকা ফটা ৰ'দ মানে হা ওলাই নগ'লোঁ আৰু মানে দিনটো একো খোৱা নাই বনাবলৈ মন যোৱা নাই একো বনাবলৈ মন যোৱা নাই ত' এতিয়া ওলাই মেলি যাম অলপ ফুৰিম কিবা এটা খাম বছ আপোনালোকে চাই থাকিব লাষ্টলৈকে আৰু গাইজ মেইন কথাটো কি আজি মই এখন পৰিধান কৰিছোঁ মানে আজি মাস্কখন পিন্ধিছোঁ কাৰণ মই আজি গাটো ইমান ভাল লগা নাই চ চৰি চৰি লাগি আছে সেইকাৰণে পিন্ধিছোঁ আৰু হা আৰু বস্তু দেখাম এইখন মোৰ ৰুমৰ বিচনা একদম গেলি আছে বাদ দিয়ক ৰুমৰ বিচনা আৰু এইফালে যোনটো হয় ন এইফালে ঘৰণীয়াকেতো গাৰ্লছ পিজি হয় খিৰিকী চিকি পৰা এনেকৈ সন্ধিয়া সময়ত ওলাই থাকে খালী বিশ্বাসৰ আজিলৈকে কোনো ছোৱালী চোৱা নাই মই এখন পৰ্দাখন এনেকৈ তাৰ উপৰি এনেকৈ মই মাৰিহে থওঁ মানে কি যেনে ধুনীয়া ল'ৰা দেখি এনেকৈ পিটিক পিটিক চাই থাকিলে মোৰ মুখখন লাগি যাব তো গাইজ জোকছ এপাৰ্ট বহুত ফটো আমি কৰিলোঁ আৰু এতিয়া ধুনীয়াকৈ গাল পাত বহিলোঁ বহি পেলাই এতিয়া যাবৰ কাৰণে ৰেডি বতৰটো ৰ'দটো এতিয়াহে অলপ সামৰিছে অথনলৈকে একদম ইমান বেছি ৰ'দ তো আহি লগৰজনীৰ কাৰণে ৰখি দিলোঁহি আৰু তাইও আহি আছে ব্লগ ব্লগ কি হ'ল নবহ নেকি নবহ নেকি নবহ নেকি তো গাইজ আৰু এটা কথা মই মানে এইকেইদিন অলপ মোৰ যোনটো ৰিম'ট হয় ন সেইটো ইউজ কৰিব ট্ৰাই কৰি আছোঁ মানে ইউজ কৰি আছোঁ কেছ কি বলছোঁ ৰিলায়েবল হয় আপোনাৰ আৰু মই নহ'লে মানে কি হয় ন এনেকৈ চাই খুলি পেলাই আকৌ চাই থাকিব লাগে যে ৰেকৰ্ডিং হৈ আছে নাই হোৱা হৈ আছে নাই হোৱা তো ৰিম'টটো মানে লগাই ল'লে বহুত ৰিলায়েবল হৈ যায় বস্তুটো কামটো কৰিবৰ কাৰণে ভাল হয় আৰু তো এই লিখা আছে গান্ধী মণ্ডপ 1500 মিটাৰ এহেড তো গৈ আছোঁ মানে শুনিছোঁ এনেকৈ গৈ পোৱা নাই কেতিয়াও হা বহুত ফেমাছ জেগা বাৰু এটা আৰু মেইন কথা নৰ্থ ইষ্টত চবকৈ ডাঙৰ পতাকাখনটো এটা লাগে না গান্ধী মণ্ডপত তো ইয়াৰ পৰা দেখিয়ে আছোঁ নাজানো কেমেৰা কেপচাৰ কৰিছে নাই আৰু গৈ পেলাই আপোনালোকক দেখাব ট্ৰাই কৰিম মেইন কেছটো কি হ'ল আজি আমাৰ কাৰণে বহুত বেছি বেড লাক হয় মানে ইয়াৰ যোনটো গান্ধী মণ্ডপ ধুনীয়াকৈ এইটো আপোনাৰ চলি আছে এতিয়া কনষ্ট্ৰাকশ্যনত হা কনষ্ট্ৰাকশ্যন চলি আছে তাত মানে গোটেই ইটা চিটা শিল বালি পেলাই থৈছে আৰু কোৱা হয় যে ইয়াতে চবতকৈ ওখ যোনখন জাতীয় পতাকা এখন আছে বাৰু দেখাবৰ কাৰণে ট্ৰাই কৰিম এইখন দেখিছে ন এইবাৰ ইণ্ডিপেণ্ডেঞ্চ ডে'টো পূৰা ভাইৰেল আছিলে লেহেৰা দৌ বুলি বাৰু জোকছ এপাৰ্ট মানে মেইন কেছটো কি এতিয়া একো নাই কেছ নাই আকৌ আহিব ট্ৰাই কৰিম কেতিয়াবা আহিম দেখাম আৰু বহুততো আহিছে এতিয়া মেক্সিমাম মানুহ আহিছেই মানে যিহেতু বহুত ডাঙৰ আৰু ফেমাছ জেগা হয় ন এইটো গান্ধী মণ্ডপ গুৱাহাটী টপ অফ দি চাৰণীয়া হিলছত আছে পূৰা যোনটো শৰণীয়া হিলছ বুলি কয় ন তাৰ ওপৰত আছে আৰু এইটো আমাৰ ফাদাৰ অফ দি নেশ্যন মহাত্মা গান্ধী একদম মেমৰিয়েল বনোৱা হৈছিলে ঠিক আছে তো সেইটোৱে আৰু বেচিক্স ঠিক আছে আৰু কেতিয়াবা আহিব ট্ৰাই কৰিম তো নেহাশ্ৰী গান্ধী মণ্ডপ আহি কেনেকুৱা লাগিলে কি দেখিলা ইটা বালি শিল ইমান ধুনীয়া এটা ৰাস্তা ইমান শান্তি এটা পৰিৱেশ ন আহি পেলাই অলপ বহিব পৰাহেঁতেন ভাল লাগিলে হয় আৰু ভিতৰত বোলে মিউজিয়াম আছে এনেকৈ গান্ধী ৰিলেটেড কিবা কিবি মিউজিয়াম আছে ইমান নাজানো বাৰু অহা নাই ন আগতে কিন্তু অলপ চাবলৈ মনটো আছিলে কেছ নাই এতিয়াতো বৰ্তমান জোৰত ডাৰ্ক ভোক লাগিছে একদম বাম্পাৰ বাম্পাৰেষ্ট ভোক লাগিছে আৰু গৈ কিবা এটা খামগৈ বছ আপোনালোকে ভাবিছেগৈ প্ৰত্যেকটো ভিডিঅ'তে মোৰ বাম্পাৰেই ভোক লাগে কি কৰিব পেটটো ডাঙৰ যে
So guys, all of us are cinematics here. Aru eta sexy poribekh mane yat sexy poribekh aru. Tamale main case ki hol na? Ebor eta neke couples bu kore gele cute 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 couples bu neke neke goi thake bike ot. Jagaru bhalo chole khali khulan bhal lagile hoy. Bitor tu moi etu guarantee je moja moja cinematics shots lo pailu hoy mane. Karon mane images ot saisilu ha Google tu on kore Google kori saisilu to tat mane ekdom heavy heavy jagabu dekhisu aru. Guys, I hear here. Look, this is a petrol. Katato, ekdom down hoye ase. To refilling koi do. Moza ke. Tarpor ako jam. Etia liter 97. To guys, ya GP koi ase. Neke slip khon dekhabo lage. Ekhon rakhi bo neki. To boss, hoye gol refilling. So guys, I mean, here is like, that both these pia legle, I mean, the world is a dab sab bohi, I don't dab bohi, isle. So I have like, halu hi, to hi, to I am going starter, I mean, main case is that, bhuksuk lage, I mean, I am bahar de khao. Ha, if you know, dami restaurant going, that go to bahar de khao, bahar de vibe to mile, aru, nagi ko, to koi de, bahar khai bhal lage, na restaurant khai bhal lage. Bahar. I mean, just go to, ekhon ebare go to local restaurant, take lage na. Hi. Kya chilo? Biryani. Kya ne go asle? Oh, I mean, khas nasi lage, to bahale asle, to. Feel like I'm floating through the air. The pain I felt is paid for. All is said and done. Oh, I am restricted, fixed upon the web. I need to kick the habit that my mind is breathing in. Break out, I've got to see. So guys, finally, khalo hi. Khalo mane kiya fried rice bhiye lolo. Mane kya khalo? Aro mane dekham bhabilo. Mane kya khali pisole bohot besi manu ho gol, bhir ho gol. Ekarne shudhu lolo digga holo. Mane kya manusono ahi bohi le. Kya? Akko godhuli ho bolle holo. Mane kya andhara bolle hol. To ahi thora PC do kisme restrictions ase. To goye phone kela khumangi aro. More zam, ekko drop for him. So I have a palu here. I have a drop for him. A PC front dot. Taprako moe is your room return jump. I have a very busy valley to open a lot of city pramane. Do not know. I can't even hold a sun lay. Kalir at the wood busy at the boy at the so it is another PC too. So guys, Moses sahi room palahi. Aro jod bolu apko kore khawo kan try koi. Baki jodi ei video sahi help hai, like kore bo, share kore bo, subscribe kore bahe bo. Akon ol video lagpam. Till then, bye bye.